নমস্কাৰ দৰ্শকসকল নিউজ গাইড আসাম ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। আজি 15 ডিসেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যুগুতোৱা হৈছে। আটাইকেইটা খবৰেই খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপকৈ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আৰু এনেধৰণৰ ইটো খবৰসমূহ চাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব। গতিকে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথম খবৰটো এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। আপোনাৰ যদি আধাৰ কাৰ্ড আছে তেন্তে আপোনাৰ বাবে এটা ভাল খবৰ ওলাই আহিছে। অসমীয়া ভাষাত আধাৰ কাৰ্ড আপুনি নিজে উলিয়াব পাৰে। আধাৰ কাৰ্ডৰ নাম আৰু ঠিকনা সোনকালে মাতৃভাষালৈ সলনি কৰিব পাৰে আপুনি। কেন্দ্ৰীয় চৰকাৰে আধাৰ কাৰ্ডক লৈ ডাঙৰ ঘোষণা কৰিছে। নাগৰিকসকলে এতিয়াৰে পৰা তেওঁলোকৰ পছন্দৰ ভাষাত তেওঁলোকৰ আধাৰ কাৰ্ড ল'বলৈ সক্ষম হ'ব। এইবাৰ কেন্দ্ৰীয় চৰকাৰে এই আধাৰ কাৰ্ডৰ সৈতে এটা ডাঙৰ ঘোষণা কৰিলে। ইয়াত কোৱা হৈছে যে নাগৰিকসকলে এতিয়া তেওঁলোকৰ পছন্দৰ ভাষা তেওঁলোকৰ আধাৰ কাৰ্ড ল'ব পাৰে। শেহতীয়া সময়ত UIDAIৰ উন্নতিকৰণত বিভিন্ন আঞ্চলিক ভাষাত আধাৰ ঘোষণা কৰা হৈছে। ইতিমধ্যে সকলোৰে জ্ঞাত যে সকলো আধাৰ কাৰ্ডৰ তথ্যত সাধাৰণতে ইংৰাজী ভাষা থাকে। অৱশ্যে কেন্দ্ৰীয় চৰকাৰে কৈছে যে নাগৰিকসকলে অসমীয়া, বাংলা, গুজৰাটী, মালায়ালম, মাৰাঠী, পাঞ্জাৱী, তামিল, তেলেগু, উৰ্দু, হিন্দী, উৰিষ্যা আৰু কৰ্ণাটকতো তেওঁলোকৰ আধাৰ কাৰ্ড লাভ কৰিব পাৰে। অৰ্থাৎ এতিয়াৰে পৰা আধাৰ কাৰ্ড আপোনালোকৰ নিজৰ মাতৃভাষাত লাভ কৰিবলৈ সক্ষম হ'ব। আজি আমাৰ পৰৱৰ্তী খবৰটো এটা ভাল খবৰ, এটা খুবেই ডাঙৰ খবৰ। আমাৰ দেশৰ কৃষকসকললৈ এটা ভাল খবৰ ওলাই আহিছে। PM কিষাণ নিধিৰ হিতাধিকাৰীসকলে অহা কাইলৈ লাভ কৰিব পাৰে PM কিষাণৰ ধন। 16 ডিচেম্বৰত লাভ কৰিব পাৰে কৃষকসকলে PM কিষাণৰ ধন। কাইলৈ কৃষি পদ্ধতিৰ ওপৰত অনলাইন যোগে ভাষণ দিব দেশৰ প্ৰধানমন্ত্ৰীয়ে, আৰু সেই অনুষ্ঠানত যোগদান কৰিব দেশৰ 5000 কৃষকে। এই অনুষ্ঠানত প্ৰধানমন্ত্ৰীয়ে PM কিষাণৰ 10ম কিস্তিৰ ধন মুকলি কৰাৰ সম্ভাৱনা আছে। 10 কোটিতকৈও অধিক হিতাধিকাৰীৰ একাউণ্টত সোমাব PM কিষাণ নিধিৰ ধন। এইবাৰ PM কিষাণ নিধিত কৰা হৈছে এটা ডাঙৰ পৰিৱৰ্তন। PM কিষাণৰ ধন লাভ কৰিবলৈ কৰিব লাগিব EKYC। EKYC কৰা খেতিয়কসকলে লাভ কৰিব PM কিষাণৰ 10ম কিস্তিৰ ধন, অন্যথা বঞ্চিত হ'ব PM কিষাণ নিধিৰ ধন লাভ কৰাৰ পৰা। 16 ডিচেম্বৰত হিতাধিকাৰীসকলে লাভ কৰাৰ সম্ভাৱনা আছে PM কিষাণ নিধিৰ ধন।